এই অন্ধ নাই পোৱা, লেটিন কৰিলে লেটিন আঠা খোৱা কৰি থৈ গ'ল, খালে চবে খাই দিলে, মোৰ লগত গেছো আহিলে, মোৰ গেছটো বেলেগাত বিকিলে। সোণপুৰৰ হাৰিপৰা আলিৰ কছাৰী গাঁৱত, কছাৰী গাঁৱৰ নামঘৰৰ বেক চাইডে মই এতিয়া বৰ্তমান আছো। আপোনাৰ পঞ্চায়তৰ পৰা প্ৰায় 1.5 কিলোমিটাৰ দূৰত্বত অৱস্থিত। কালি ইয়াত মুখ্যমন্ত্ৰী খুদ আহি গৈছিলে, পাঠাগত আমি গৈছো, তেখেতে নিজে কৈছে যে আমাৰ ইয়াত সকলোৱে যিখিনি চৰকাৰী সুবিধা আছে পাব লাগে, এতিয়ালৈকে চৰকাৰী ঘৰ পাব লাগে, যি আঁচনি আছে সকলো পাব লাগে, কিন্তু আমি অতি দুখেৰে জনাইছো যে এতিয়াও পাবলৈ সমৰ্থ হোৱা নাই। এতিয়াও এই উৰুষা পজাত দিন কটাবলগীয়া হৈছে আমাৰ ইয়াৰ হাৰিপৰাবাসী ৰাইজে। এইটো ঘৰ মই এতিয়া আপোনাক কৈছো, ইয়াত চেঞ্চাছ হৈছে কিবা এটা, এইটো কিহৰ চেঞ্চাছ হৈছিলে জানো বাইদেউ? আজিলৈকে এটা ঘৰ পাবলৈ সমৰ্থ হোৱা নাই, আপুনি কি কি পাইছে? আপুনি ঘৰ পাইছো, আৰু কৃষকটো পাইছো, কৃষকটো মাহে মাহে নোসোমাই, এমাহৰ মূৰত দুমাহৰ মূৰত ভৰাই, অৰুণটো নাই পোৱা, লেটিন কৰিলে লেটিন আঠা খোৱা কৰি থৈ গ'ল, আৰু একো নাই পোৱা। আচ্ছা, আপুনি হেৰি আয়ুষ্মান কাৰ্ডৰ কিবা? আয়ুষ্মান কাৰ্ড কৰিছিলো, নিজে কৰি দিলে, নিজে কৰাৰ পিছত আৰু গলো, মানুহটো ডিব্ৰুগড়ত থাকিলে, মই ডিব্ৰুগড়ত থাকিলো, নিজে কৰি পেলালে। এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়ালে আপুনি পোনা পোনা ক'ব নেকি কিবা? কৈ দিম, কওকচোন কি ক'ব। তেখেতে এতিয়া আপোনাৰ চকু পানী ওলাইছে, মোৰ বেয়া লাগিছে, তেখেতে কিজানি গম পোৱা নাই যে ইয়াত এনেকে পোৱা নাই, খালে চবে খাই দিলে, মোৰ লগত গেছো আহিলে, মোৰ গেছটো বেলেগাত বিকিলে, এই জয়াল এম এছৰ গেছ আহিছিলে, গেছো বিকিলে, ঘৰ আহিলে ঘৰ বিকিলে, ভাৰতীয় জনতা পাৰ্টি চৰকাৰখন আজি আমি প্ৰায় 7.5 বছৰ দিন কাৰ্যকাল বা 10 বছৰ দিন কাৰ্যকাল কৰিছিল, কিন্তু 60 বছৰ দিন কংগ্ৰেছে শাসন কৰিছিলে। আৰু আমাৰ আপোনালোকে জ্ঞাত শিৱসাগৰ সমষ্টিটো ৰাইজ দলৰ ওচৰত আছে, ৰাইজ দলৰ প্ৰতিনিধি কংগ্ৰেছ আৰু ৰাইজ দলৰ প্ৰতিনিধি আছে হাঁহৰ পঞ্চায়ত, ইয়াৰ পৰা 1.5 কিলোমিটাৰ নহয়, পঞ্চায়তৰ চকুত এই ঘৰকেইটা নেদেখিলে নেকি? আমিতো কৈছোঁ সবকা সাথ সবকা বিকাশ, কিন্তু তেখেতলোকে এই কাষতে আছে হাঁহৰ পঞ্চায়ত, এই মানুহ কি ঘৰ আমাৰ ঠাইৰ পৰা কছাৰী গাঁৱৰ ৰাইজক যে ঘৰকেইটা দিব লাগে বুলি তেওঁলোকে কিয় নাহিল? তেখেতলোকে আজি তাৰিখত তেখেতলোকে ভোটৰ ওপৰত লালাখা কৰিছে, আমি তাৰ পৰাও নাই স্বাধীন বাক স্বাধীনতা সকলোৰে সমমৰ্যাদাৰে কাম কৰিব লাগে। আজি ডিব্ৰুগড় লোকসভা সমষ্টি আপোনালোকে নিজেই চকুৰে দেখিছে, লুইনজ্যোতি গৈ সবাদা ঘৰলৈ গৈ সৰ্বানন্দ সোণোৱালৰ ঘৰলৈ গৈছে প্ৰাক্তন মুখ্যমন্ত্ৰী, আৰু লুইনজ্যোতিও নামঘৰত সবাদা আশীৰ্বাদ লৈছে। ঠিক তেনেধৰণে আমাৰ ইয়াত যে বিপৰীত মেৰুত কিয় কামবিলাক হৈ আছে, আজি চৰকাৰখন শাসনলৈ অহাৰ পিছৰ পৰা আপোনালোকে নিজ চকুৰে চাওকচোন, উন্নতি হোৱা নাইনে? ৰাস্তা পদূলিৰ পৰা আমাৰ যিখিনি আঁচনি দিছে, আঁচনিখিনিতো আপোনালোকে সকলোৱে পাইছে, কিন্তু যেতিয়া বিৰোধী শিবিৰত পঞ্চায়তখন থাকে, সেই পঞ্চায়তৰ প্ৰতিনিধি বা ৱাৰ্ড মেম্বাৰকেইজনে, এই ৱাৰ্ডৰটো মেম্বাৰ আছিলে, এই ৱাৰ্ড মেম্বাৰকেইজনে নিজৰ এই কেইঘৰ মানুহ নেদেখিলে নেকি? মুখ্যমন্ত্ৰী মহোদয়লৈ আমি কওঁ, আপুনি কালি আপোনাৰ আমি গ'লো মিটিঙত দেখিলোঁ কি কি ক'লে, হয় ঠিকে আছে, আপোনালোকে আঁচনি দিছে, আঁচনি পাবৰ যোগ্য মানুহে পোৱা নাই, কিন্তু আপোনালোকৰ ৰান্ধনি ভাল হ'লেই নহ'ব, বিলনীয়া ঠিক হ'ব লাগিব, বিলনীয়াৰ মাজত সৰলোকি কৰাৰ কাৰণেহে এতিয়াও উৰুষা পজাত দিন কটাবলৈ বাধ্য হৈছে কিছুমান মানুহ, চকু পানী টুকিছে, বেয়া লাগিছে। নাজিৰাৰ পৰা হৰকুছ NB News।